नमस्कार बंधु अकल आसामीज एस्ट्रोलॉजी यूट्यूब चेनेल तुले आपनालोक स्वागतम जनाइछो। बंधु अकल आज आमी आलोचना करिम 2021 बर्षर कुनकेटा राखिर व्यक्तिर भाग्यर तला खुलिबो। ज्योतिष शास्त्र 12टा राखिर भितर निर्दिष्ट केटामान राखिर ऊपरत एई प्रभाव पड़िबो। एवलोकर ऊपरत शिव बाबा आरु माता लक्ष्मीर कृपा थाकिबो। आगते रोइ थका कामबोर এই বছৰ সম্পূৰ্ণ কৰিব পাৰিব। পৰিয়ালত সুখ সমৃদ্ধি বৃদ্ধি পাব। এই বছৰ আৰ্থিক উন্নতিৰ যুগ দেখা যায়। চাকৰি প্ৰাৰ্থীসকলে এই বছৰ এটা ভাল সংবাদ পাব পাৰে। বন্ধুসকল, যদি আপুনি আমাৰ চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো ক্লিক কৰি অল কৰি দিব। আমি প্ৰতিদিনে এটা নতুন ভিডিঅ' আপলোড কৰোঁ। এষ্ট্ৰলজি, পালমিষ্ট্ৰী আৰু বাস্তুশাস্ত্ৰৰ ওপৰত ভিত্তি কৰি ভিডিঅ'বোৰ প্ৰস্তুত কৰা হয়। যদি আপোনাৰ মনত এইকেইটা বিষয়ৰ ওপৰত কিবা প্ৰশ্ন থাকে তেনেহ'লে সেই প্ৰশ্ন আমাক কৰিব পাৰে। আমি আপোনাৰ প্ৰশ্নৰ উত্তৰ দিয়াৰ বাবে চেষ্টা কৰিম। আহকচোন বন্ধুসকল, সেই ৰাশিকেইটাৰ বিষয়ে জানি লওঁ যিকেইটা ৰাশিৰ ব্যক্তিসকলৰ 2021 বৰ্ষত ভাগ্যৰ তোলা খোলা যাব। প্ৰথম ৰাশি হ'ল কুম্ভ ৰাশি। এই বছৰ কুম্ভ ৰাশিৰ ব্যক্তিসকলৰ বাবে শুভ বছৰ হ'ব। সম্পদ লাভ হ'ব, ধাৰৰ বোজা কমি যাব, আৰ্থিক ক্ষেত্ৰত নতুন নতুন দিশ মুকলি হ'ব, অলপ মানসিক চাপ বাঢ়িব, কৰ্মক্ষেত্ৰত নতুন সুযোগ পাব, চাকৰিয়ালসকলৰ স্থান পৰিৱৰ্তনৰ যোগ দেখা যায়। জুলাই মাহৰ পৰা অক্টোবৰ মাহলৈ বহুত শুভ সময়। বিদ্যাৰ্থীসকলৰ বাবে শুভ বছৰ হিচাপে পৰিগণিত হ'ব। প্ৰেমৰ ক্ষেত্ৰত এই বছৰ মধ্যম ফল প্ৰাপ্তি হ'ব। দ্বিতীয় ৰাশি হ'ল কন্যা ৰাশি। এই বছৰ কন্যা ৰাশিৰ ব্যক্তিসকলৰ বাবে শুভ বছৰ হ'ব। কন্যা ৰাশিৰ ব্যক্তিসকলে যিমানে কষ্ট কৰিব সিমানে ফল পাব। বিবাহ প্ৰাৰ্থীসকলৰ এই বছৰ বিবাহৰ যোগ দেখা যায়। আৰ্থিক ক্ষেত্ৰত উন্নত ফল লাভ হ'ব, শত্ৰু বৃদ্ধি হ'ব, নিজৰ কৰ্মক্ষেত্ৰত অধিক নজৰ দিয়াৰ প্ৰয়োজন হ'ব। গ্ৰহান্তি জ্যোতিষ কাৰ্যালয়, বিজয়নগৰ কমাৰ্চ কলেজ ৰোড। ব্যৱসায়ত বাধা, বিবাহত বাধা, চাকৰিত বাধা তথা যিকোনো সমস্যাৰ সমাধানৰ বাবে আজিয়ে আমাৰ সৈতে যোগাযোগ কৰিব পাৰে। ফোনতো আলোচনা নাইবা ডাইৰেক্ট লগ কৰিব পাৰে। যদি ফোনত সকলোবোৰ জানিব বিচাৰে তেনেহ'লে আগতীয়াকৈ পেইড কৰিব লাগিব। তৃতীয় ৰাশি হ'ল মেষ ৰাশি। এই বছৰ মেষ ৰাশিৰ জাতক জাতিকাসকলৰ বাবে শুভ। ব্যৱসায়ীসকলে নতুন ব্যৱসায়ৰ বাবে আগবাঢ়িব পাৰিব। চাকৰিয়ালসকলৰ বাবেও এই বছৰটো অত্যন্ত শুভ মনা হৈছে। যিকোনো বাধা আঁতৰি যাব, আৰ্থিক ক্ষেত্ৰত থকা বাধাবোৰ দূৰ হ'ব, পৰিয়ালত সুখ সমৃদ্ধি বৃদ্ধি পাব। চাৰি নম্বৰ ৰাশি হৈছে কৰ্কট ৰাশি। এই বছৰ কৰ্কট ৰাশিৰ জাতক জাতিকাসকলৰ বাবে শুভ সময়। যিবোৰ ব্যৱসায়ীৰ ব্যৱসায়ৰ ক্ষেত্ৰত বাধা আছিল নাইবা যিসকল ব্যৱসায়ী আৰ্থিক সমস্যাত ভুগি আছিল সেই কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ এই বছৰ সকলো বাধা আঁতৰি যাব। উপাৰ্জনৰ নতুন পথ আৰম্ভ হ'ব, পৰিয়ালত সুখৰ আগমন হ'ব, আৰ্থিক সমৃদ্ধি বৃদ্ধি হ'ব। পঞ্চম ৰাশিটো হৈছে ধনুৰাশি। এই বছৰটো ধনুৰাশিৰ ব্যক্তিসকলৰ বাবে শুভ বছৰ। আগতে ৰৈ থকা কামবোৰ এই বছৰ সম্পূৰ্ণ কৰিব পাৰিব। চাকৰি কৰি থকা ব্যক্তিসকলৰ পদোন্নতিৰ যোগ দেখা যায়। বিদ্যাৰ ক্ষেত্ৰত শুভ সংকেত আছে। উপাৰ্জনৰ নতুন নতুন দিশ মুকলি হ'ব। ব্যৱসায়ীসকলে নতুন ব্যৱসায় আৰম্ভ কৰিব পাৰিব। আৰ্থিক উন্নতিৰ ক্ষেত্ৰত শুভ ফল প্ৰাপ্তি হ'ব। ষষ্ঠ ৰাশিটো হৈছে মকৰ ৰাশি। এই বছৰটো মকৰ ৰাশিৰ ব্যক্তিসকলৰ বাবে অত্যন্ত শুভ বছৰ। নতুন সম্পত্তি লাভ হ'ব, ঘৰুৱা সমস্যাবোৰ কমি যাব, ব্যৱসায়ত অধিক পৰিমাণে লাভ হ'ব, আৰ্থিক ক্ষেত্ৰত উন্নতিৰ প্ৰবল সম্ভাৱনা দেখা যায়। চাকৰিয়ালসকলৰ ক্ষেত্ৰতো শুভ সংকেত দিয়া হৈছে।